নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল মাঘ বিহুৰ বন্ধ সম্পৰ্কীয় এটি খবৰ আজি ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ লগত শ্বেয়াৰ কৰিব চেষ্টা কৰিম লগতে আপোনালোকৰ পৰা মতামতো বিচাৰিম এইখন হৈছে আমাৰ একাডেমিক কেলেণ্ডাৰ দুহেজাৰ তেইছ দুই জানুৱাৰী দুহেজাৰ তেইছৰ একাডেমিক কেলেণ্ডাৰ আৰু এই একাডেমিক কেলেণ্ডাৰখনত লিখা আছে আপোনালোকে চাওক চৈধ্য বন্ধ দিন চৈধ্য জানুৱাৰী বন্ধ দিন মাঘ বিহু আৰু পোন্ধৰ জানুৱাৰী বন্ধ দিন টুচু পূজা চৈধ্য জানুৱাৰী হৈছে শনিবাৰ পোন্ধৰ জানুৱাৰী হৈছে দেওবাৰ এতিয়া কিন্তু আজিৰ পৰা কিছুদিন আগতে অসম চৰকাৰে দুহেজাৰ তেইছ বৰ্ষৰ যি চৰকাৰী বন্ধৰ জাননী প্ৰকাশ কৰিছে তাত আপোনালোকে চাওক এইখন হৈছে দুহেজাৰ তেইছ বৰ্ষৰ চৰকাৰী বন্ধৰ তালিকা ইয়াতে কি দেখিছে আপোনালোকে চাওক পোন্ধৰ জানুৱাৰী দেওবাৰ মাঘ বিহু আৰু ষোল্ল জানুৱাৰী সোমবাৰ টুচু পূজা এতিয়া বন্ধ কোনদিনা থাকিব এই লৈ ছাৰ বাইদেউসকলৰ মাজত মানে অকণমান খেলি মেলি সৃষ্টি হৈছে কাৰণ আমি একাডেমিক কেলেণ্ডাৰ মতে আমাৰ কামবিলাক কৰিব লাগে কিন্তু ইয়াতে যিহেতু আকৌ চৰকাৰী বন্ধৰ তালিকা হিচাপত ষোল্ল জানুৱাৰী বা পোন্ধৰ জানুৱাৰীত দিয়া আছে গতিকে ইয়াক লৈ কিবা নতুন নিৰ্দেশনা আহিছে নেকি বা আপোনালোকে এই বিষয়ে কিবা কথা জানে নেকি আপোনালোকৰ পৰা মতামত বিচাৰিছোঁ লগতে ভিডিঅ'টোৰ জৰিয়তে কথাখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলেও আপোনালোকেও মতামত দিয়ক বা কথাখিনি যিমান দূৰ জানে আমাক কওক আমি পৰৱৰ্তী পৰ্যায়ত এই কথাখিনিক জানিবৰ কাৰণে চেষ্টা কৰিম বা বেলেগকো জনাবৰ কাৰণে চেষ্টা কৰিম ধন্যবাদ